तेरे नाम की जोत ने सारा हर लिया था मस मेरा। नमो नमो जय शंकरा, भोलेनाथ शंकरा, जय त्रिलोकनाथ शंभुरे शिवाय शंकरा। नमो नमो जय शंकरा। हेलो गाइस, आमी गो एसु नगाव महामृत्युंजय मंदिर पापुलारो मय जाम, तो भिडिओ चाय थक शेष लैक। আইবালো বর্তমান জালুকবাড়ি ফ্লাইওভার, তো আমি ইটো ফালে যাম। সাড়ে চারটা ঘরপরা ওলাইছিল, 5:19 আমি জালুকবাড়ি পালো, তো এবপলে রুকি আছে। কি জি আর হ্যাঁ এ গাড়ি আমার কাল গাড়ি আমি কই গেল বাইকত পেট্রোল কম আছে, পেট্রোল কম থাকলে 7টা বজাৰ আগত মানে কি পেট্রোল তেল দিবে নেদে, তো আমি এটা রখি আছো 7টা বজাত, নহলে তো আমি বহুখিনি যাই পালো হয়। এটা 7টা বজাৰ কারণে রখি আছো আর 7টা বজাত আমি বাইকত পেট্রোল ভরে গেলে এই যাব পারিম। পাপুল কি কবা পাপুলু, আজি আজি মৃত্যুঞ্জয় মন্দিরত আহি বহুত ভাল লাগিল, এই প্রথম আহিলো, আকো আইবা নে? আকো আহিম, বছরে বছরে এবার হলো আহিম, বহুত ভাল লাগিছে আহি। এতিয়া আমি আছো মন্দিরৰ চৌহদত, তো আপোনাক দেখাইছো ভিডিওটো। বহুত ধুনীয়া ভিডিও দেখাইছো। শিবলিংটো ইমান ডাঙৰ, ওচৰৰ পৰা মানে গোটা কভাৰ কৰা দিগদাৰ আৰু, দূৰৰ পৰাই গোটা কভাৰ হ'ব, ওচৰৰ পৰা গোটা কভাৰ নহয়। এইটো আপোনালোকক দেখাই আছো, চাই থাকক। কেন লাগছে বাবুলো? ঠিকই ভাল লাগছে। অলপ দূৰত আহিছো, গোটেইখিনি ভিউ আহিব মজা, ভিউ মজা, এটা মনটো পাতল পৰি যায় একচুৱেলি, সুন্দৰ ভিউ এটা। এই আমাৰ ফাৰ্ষ্ট টাইম এই আৰম্ভণি কৰিছো, আকৌ আহিম আমি পিছত। কিমান মানুহ, বহুত ভাল লাগিছে, বহুত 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 বেছি ভাল লাগিছে, তাৰমানে আজিৰ দিনটো বিশেষকৈ আজিৰ দিনটো ছিলেকশ্যন কৰি কিনে আমি বহুত ভাল কাম কৰিছোঁ, কাৰণ আজি বতৰো ভাল, বহুত ৰ'দো দিয়া নাছিলে আমি আহোঁতে, এতিয়া বহুখিনি মানে কি বতৰটো বহুত সুন্দৰ বতৰ আৰু, আৰু মানুহৰ ভিৰ চাওক কিমান ভিৰ। I'm gonna make it.
আমি ঘরলে যাও যেহেতু আমার ঘর দূরত হয় আর বাইক লো আইসো তো যাবলৈতো মন নাই ইমান মানুহ ইমান ভক্ত যাব মন নাই কিন্তু যাব লাগিব উপায় নাই অলপ জলদি ওলাই দিয়াতে ভাল হব বাইক লৈ কথা ভোক লাগিছে আকৌ খাই অহা নাই ৰাতিপুৱাৰ পৰা এতিয়া আমি যাই হোটেলত কিবা এটা খাই ল'ম বুলি ভাবিছোঁ বাহিৰে আমি ঘৰত গুচি যাম খাই লৈ মানে মন্দিৰৰ পৰা এতিয়া ওলাই জলকীয়া ধাবাত বাপৰে ৰেয়াত 130 টকা নিৰামিষ ভাত ফেষ্টাবত 130 টকা এতিয়া সোমালো ওলাব লাজ লাগে তাৰ মতো দি বেয়া আছিল হয় কি কৰোঁ ভাগে খাওঁ নেকি এটা ধাল লৈ কিনে ভাগে খাওঁ নেকি তাকে বাবুলে এটা কাম কৰিছে গাড়ীখনৰ ওচৰত বহি ফেলে টায়াৰটো আৰু আপোনাৰ ইঞ্জিনটো লাৰি লাৰি চাই আছে কৈছে মোৰ গাড়ীখন ইমান গৰম হৈ গৈছে 6-7 বছৰমান যাব বুলি ভাবিছিলোঁ টায়াৰটো গোটেই টায়াৰ চায়াৰ হৈ গ'ল বেলেগ একো মানে টায়াৰটো খাই গেছি এই বহুত জেগা আৰু ইঞ্জিন গৰম হৈ গৈছে অলপ পিছত আমি বিচাৰি